নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মগিতাশ্রী নুমলিগড়ৰ পথ দুৰ্ঘটনাত নিহত হৈছে তিনিজনকৈ লোক নুমলিগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিলে তীব্ৰবেগী টাটা টিয়াগো বাহনে দুৰ্ঘটনাত আহত আন দুজনকৈ লোক নুমলিগড়ৰ পথ দুৰ্ঘটনাত দুজন অভিযন্তা আৰু এজন ঠিকাদাৰৰ মৃত্যু ঘটিছে নিহত অভিযন্তা দুজন দেৱজিৎ বৰদলৈ আৰু পাঠপ্ৰতিম বাংঠাই এনআৰএলৰ পি কে চি নামৰ ঠিকা প্ৰতিষ্ঠানৰ অভিযন্তা আছিল দুয়ো দুৰ্ঘটনাত মৃত্যু খাব দিছে ঠিকাদাৰ বীৰিণচি বৰাই আহত ভৃগু শৰ্মা আৰু কল্পজ্যোতি শইকীয়া নামৰ দুগৰাকী নলবাৰীৰ শোলমাৰত ভয়ানক পথ দুৰ্ঘটনা বাহনৰ সৈতে পুখুৰীত পৰি গল বাহনৰ ভিতৰতে আৱদ্ধ হৈ মৃত্যু ঘটিছে লোক এজনৰ মৃত লোকজন ব্যৱসায়ী ধ্ৰুৱ তালুকদাৰ গুৱাহাটীৰ হোটেলৰ ব্যৱসায় কৰিছিল ধ্ৰুৱ তালুকদাৰে পথৰ কাষতে থকা উন্মুক্ত পুখুৰীৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ আজি মুখ্যমন্ত্ৰী নিজ কইনা আঁচনিৰ শুভাৰম্ভণি নিজ কইনা আঁচনি মুকলিৰ বাবে খানাপাৰা খেলপথাৰৰ বিশাল জনসভা মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভণি কৰিব আঁচনিখনৰ সভাত কেইবাখনো জিলাৰ হিতাধিকাৰী প্ৰদান কৰা হ'ব আঁচনিখন জিএমচিএইচৰ ছাত্ৰীনিবাসত নিচাহত যুৱকৰ সন্ত্ৰাস মহিলা চিকিৎসকৰ কোঠাত আত্মহননৰ অপচেষ্টা চলালে মিৰ্জাৰ যুৱক এজনে তিনি নম্বৰ হোষ্টেলত সংঘটিত হৈছে ঘটনা সংঘটিত কৰা যুৱকজন সংকটজনক অৱস্থাত চিকিৎসাধীন জিএমচিএইচত 2 অক্টোবৰৰ পৰা জিএমচিএইচতে চিকিৎসাধীন হৈ আছিল যুৱকজন 4 অক্টোবৰত ঘৰলৈ যাবলৈ দিয়া হৈছিল যুৱকজনক ঘৰলৈ গৈ থকা অৱস্থাতে হঠাৎ বাহনৰ পৰা পলায়ন কৰিছিল যুৱকজনে তাৰ পিছতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰীনিবাসত প্ৰৱেশ কৰিছিল যুৱকজনে উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ মাজতে লামডিঙত লটাৰী খেল লামডিং আৰক্ষীৰ মেনেজাৰে আয়োজকে খেলপথাৰ অভিযোগ মেনেজ কৰি আৰক্ষীক মোবাইলে ভাইৰেল হৈছে লটাৰী খেলখনৰ ফলাফল লামডিং বিক ফিল্ডত কলনীৰ শীতলা মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত কৰা হৈছে এই খেলখন মহানগৰীৰ বাহিনী নৈৰ জলস্তৰ বৃদ্ধি হৈছে জলস্তৰ বৃদ্ধিৰ পিছতে আৰম্ভ হৈছে নৈখনৰ খহনীয়াৰ কবলত পৰিছে মহানগৰীৰ বাহিনী নৈৰ কাষেৰে যোৱা সুধাকণ্ঠ মথাউৰি চপৰা চপৰে খহিছে 11খন বিদ্যালয় মহাবিদ্যালয়কে ধৰি বহুকেইটা চৰকাৰী কাৰ্যালয়লৈ সংযোগ কৰা একমাত্ৰ পথটো দুধনৈৰ বামুণপাৰাত বানৰ সংহাৰ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে সংহাৰ চলাইছে বামুণপাৰাত বাঢ়নীত পানীয়ে ছিঙি নিছে দুধনৈ নৈৰ নৱনিৰ্মিত মথাউৰি বানৰ কবলত বামুণপাৰা নন্দেশ্বৰৰ 2 শতাধিক বাসগৃহ আহিনমহীয়া বানত হাহাকাৰ অৱস্থা অসহায় বান আক্ৰান্তৰ পানীৰ সৈতে উটি গৈছে নন্দেশ্বৰ দৰংগিৰি সংযোগী লোক নিৰ্মাণ বিভাগৰ এটা পকী পথ ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰা লোকসকলক SDRF বাহিনীয়ে উদ্ধাৰ কৰি আছে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে দৰংগিৰি নন্দেশ্বৰ পথেৰে যাতায়াত ব্যৱস্থা মৰনৈৰ ৰাজাপাৰা গাঁৱত বাঢ়নী পানী দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ পৰিল আনকি হাতীৰ জাকো তামোলপুৰৰ নাগৰিজলীত বন্যহস্তীৰ উপদ্ৰৱ জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাক খেদি পঠিওৱাৰ চেষ্টা বন বিভাগৰ খাদ্যৰ সন্ধানত ভূটান পাহাৰৰ পৰা নামি অহা হাতীয়ে আতংকৰ সৃষ্টি কৰিছে তামোলপুৰ অঞ্চলত বাইহাটা চাৰিআলিৰ ডুমুনি চকীত দুৰ্গোৎসৱৰ ব্যাপক আয়োজন দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰতিষ্ঠাৰ বাবে সাজু হৈছে সমিতি লৈছে কৈলাশ পৰ্বতৰ আৰ্হি থিম হিচাপে সোণালী জয়ন্তী বৰ্ষ গৰকা পূজাখনৰ এইবাৰৰ বাজেট হৈছে 27 লাখ টকা ৰহাৰ পুৰণা চাৰিআলি দুৰ্গা পূজা উৎসৱ উদযাপন সমিতিৰ উদ্যোগতো আটকধুনীয়া পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে নৱৰাত্ৰি গুহাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ প্ৰতিকূল বতৰৰ মাজতে চলিছে দুৰ্গোৎসৱৰ আয়োজন ধুবুৰী গৌৰীপুৰৰ ৰাজ পৰিয়ালত ঐতিহ্যমণ্ডিত ৰজাঘৰীয়া 404 সংখ্যক দুৰ্গা পূজাৰ ব্যাপক আয়োজন দেখা গৈছে 1620 চনতে আৰম্ভ হৈছিল পূজাভাগ ৰজাঘৰীয়া এই পূজাখনৰ এটি বিশেষ পৰম্পৰা হৈছে কুহিলাৰে নিৰ্মিত দেৱী দুৰ্গাৰ পথ মাজুলীৰ নামনি অঞ্চলত সোৱণশিৰি নদীৰ ব্যাপক গৰাখহনীয়া নামনি মাজুলীৰ মলয়া চাপৰিৰ বিঘাই বিঘাই কৃষিভূমি জাহ গৈছে সোৱণশিৰিৰ বুকুত কেৱল কৃষিৰ ওপৰত নিৰ্ভৰশীল মলয়া চাপৰিৰ কৃষকৰ মাজত হাহাকাৰ অৱস্থা লেবাননত ইছৰাইলৰ ধাৰাবাহিক আক্ৰমণ বেইৰুতত ইছৰাইল ডিফেন্স ফৰ্চে ধ্বংস কৰিলে হিজবুল্লাৰ কেইবাটাও ঘাটি ইছৰাইলৰ বিমান আক্ৰমণত বেইৰুতত মৃত্যু 18 পেলেষ্টাইনী শৰণাৰ্থীৰ আহত 12 জনৰো অধিক লোক মধ্যপ্ৰাচ্যত ক্ষতিগ্ৰস্ত আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক বিমান সেৱা লেবাননৰ পৰা ভিন্ন দেশে উদ্ধাৰ কৰিছে 600ৰো অধিক নাগৰিকক আমেৰিকাই নিজ দেশলৈ উভতাই নিছে 145 জন নাগৰিকক লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ পৰা ইস্তানবুললৈ 2খন বিশেষ বিমানেৰে আমেৰিকান নাগৰিকসকলক লৈ যোৱা হৈছে ইজৰাইলত লেবাননৰ পৰা ধাৰাষাৰ ৰকেট বৰ্ষণ কৰিছে হিজবুল্লাই ইজৰাইললৈ 30তকৈও অধিক ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই যুদ্ধৰ মাজতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হাৰিছে ইজৰাইললৈ 157 মিলিয়ন ডলাৰৰ সাহায্য ঘোষণা কৰিছে আমেৰিকাৰ এই সাহায্যৰ ঘোষণাৰ মাজতে মধ্য প্ৰাচ্যৰ যুদ্ধত এতিয়া নতুন মাত্ৰা আহি পৰাৰ আশংকা কৰিছে বহুতেই
Israel আক্রমণৰ হিজবুল্লাহৰ নতুন মুৰব্বী হাসেম সাফিউদ্দিনৰ মৃত্যু হুকুৰবাৰৰ পৰা হাসেম সাফিউদ্দিনৰ হৈতে কোনো যোগাযোগ কৰিব পৰা নাই সংগঠনটোৱে হুকুৰবাৰে ৰেইৰুটত ইজৰাইলৰ বিমান আক্ৰমণত হিজবুল্লাহ পৰৱৰ্তী মুৰব্বী হাসেম সাফিউদ্দিনৰ মৃত্যুৰ তথ্য প্ৰকাশ কৰিছে সৌদি আৰৱৰ সংবাদ মাধ্যমে সিলাপথৰত সুৰং কাঠ 40 চৈধ্যচকীয়া ট্ৰাক জব্দ কৰা হৈছে অৰুণাচল প্ৰদেশৰ পৰা দৰং জিলালৈ গৈ থকা অৱস্থাত কাঠ 40 এই ট্ৰাকখন জব্দ কৰিলে সিলাপথৰ জলকীয়া কুটিৰ ভঙা দলঙৰ কাষতে ৰখাই থোৱা আছিল ট্ৰাকখন ছাত্ৰ সংগঠনে ট্ৰাকখন গতালে আৰক্ষী স্মার্ট মিটাৰৰ বিৰুদ্ধে কটোৱাখন ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী শহীদ ন্যাসৰ সন্মুখত চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত আছোৰ হিতাধিকাৰী সৃষ্টি কৰি চৰকাৰী জনতাৰ ধন লুণ্ঠন কৰাৰ অভিযোগ প্ৰতিবাদী আছোৰ স্মার্ট মিটাৰৰ বিৰুদ্ধে সৰব আছোৰ সভাপতি বিধায়ক আবাসৰ বিদ্যুতৰ মাচুল ৰাজহুৱা কৰাৰ দাবী উত্থাপন কৰিলে সভাপতি উৎপল শৰ্মাই আছনিৰে চবক দিয়াৰ বাহিৰে চৰকাৰী নিবনুৱা সংখ্যা হ্ৰাস কৰিব পৰা নাই বুলি কটাক্ষ কৰিছে উৎপল শৰ্মাই পূর্ণাঙ্গ বজালী জিলার দাবীত পাঠশালা পুনৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী বজালী জিলা সুৰক্ষা সমিতিৰ লগতে বিভিন্ন দল সংগঠনে ৰূপায়ণ কৰিলে প্ৰতিবাদী কাৰ্যসূচী শীঘ্ৰে বজালী আৰু ভৱানীপুৰ হৰভোগ সমষ্টিক লৈ পূৰ্ণাংগ বজালী জিলা প্ৰদানৰ দাবী প্ৰতিবাদকাৰী নলবাৰীত স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত আছোৰ প্ৰতিবাদ প্ৰতিবাদকাৰী আছোৱে ঘেৰা কৰিলে শক্তি বিভাগৰ কাৰ্যালয় শীঘ্ৰে উপভোক্তাৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰসমূহ খুলি আনিবলৈ এপিডিচিএলৰ ওচৰত দাবী জনাইছে প্ৰতিবাদকাৰীয়ে বঙাইগাঁও পৌরকর্মীর সর্বাত্মক কর্মবিরতি শুক্রবারের পর দুদিনিয়া কার্যসূচীরে রূপায়ণ করলে প্রতিবাদী কার্যসূচী পূজার বতরত পৌরকর্মীর প্রতিবাদ কার্যসূচীয়ে ব্যাপক প্রভাব পেলালে বঙাইগাঁওর পৌর এলাকা গুৱাহাটীৰ ৰাজপথত এছ এফ আইৰ উত্তাল প্ৰতিবাদ চৰকাৰী বিদ্যালয় বন্ধ কৰা নামভৰ্তিৰ মাচুল বৃদ্ধিৰ বিৰোধিতাৰে সাব্যস্ত কৰিলে প্ৰতিবাদ আৰক্ষীৰ বিহু পালি গুৱাহাটী ক্লাবৰ পৰা মেঘদূত ভৱনলৈ প্ৰতিবাদী সমদল সোণাৰীত গৰু চুৰি কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি আৰক্ষীয়ে আটক কৰিলে আনন্দ গঞ্জু নামৰ এটা গৰু চোৰক পলাতক কুকৰা কৰ্মকাৰ নামৰ আন এটা গৰু চোৰ সোণাৰীৰ ৰজাপুখুৰীত গৰু চোৰৰ সন্ত্ৰাস চলিছে ধেমাজিত দুই ধৰ্ষণকাৰীক 25 বছৰৰ সশ্ৰম কাৰাদণ্ড বিহিছে আদালতে ধেমাজি বিশেষ ন্যায়াধীশৰ আদালতৰ ৰায়দান ধৰ্ষণকাৰী দুটাক্ৰমে জিতেন বৰপাত্ৰগোহাঁই উৰফে ভেবেল আৰু ৰাজীৱ মেটক দুয়োটা ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে ধেমাজি সদৰ আৰক্ষী থানা আৰু চিলাপথাৰ আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যাৰ পৰিকল্পনা ব্যৰ্থ কৰা হৈছে চোৰাং চিকাৰী গ্ৰেপ্তাৰৰ পিছতে পোহৰ লাগিছে বিস্ফোৰক গড় হত্যা কৰাৰ পৰিকল্পনাৰ কথা নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অৰ্জুন ৰংপীৰ ভাষ্যৰ ভিত্তিতে আৰক্ষীয়ে জালত পেলাইছে আন তিনিটাকৈ চোৰাং চিকাৰী ধৃত কেইজন খৰচিং বে থাইজিল লক্ষে চোবাৰিংলেং ৰহাৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য ৰহা চাপৰমুখৰ নিউ কলনীত পানী ডুবঙি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ চাপৰমুখ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত নগাঁৱত ই ৰিক্সা চালকৰ উদ্ভণ্ডালি ৰাজপথত প্ৰহাৰ কৰিলে এগৰাকী মহিলা যাত্ৰীক স্থানীয় ৰাইজে ই ৰিক্সা চালকজনক উত্তম মধ্যম সোধাই কটাই দিলে আৰক্ষীক ধৃত ই ৰিক্সা চালকজনৰ নাম ছাইফুল ইছলাম নিচাহত অৱস্থাত আছিল ই ৰিক্সা চালকজন কাৰ্বি আংলঙৰ কয়লাজানত আৰক্ষীৰ জালত শিশু ধৰ্ষণকাৰী ধৃত লম্পটো দয়াময় নাথ ঘটনাৰ সময়ত ঘৰত অকলে আছিল শিশুটি আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে ধৰ্ষণকাৰীটো অসমীয়াক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াক লৈ জুবিন গাৰ্গে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাৰ জুবিন গাৰ্গৰ মন্তব্য অসমৰ ৰাইজৰ মন্তব্য নহয় সেয়া তেওঁৰ ব্যক্তিগত মন্তব্য বুলি দিলে প্ৰতিক্ৰিয়া গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা ভৰলুমুখৰ ষ্টুইজ গেটত তীব্ৰবেগী বলেৰ' বাহনৰ খুন্দাত এজন পাচলি ব্যৱসায়ীৰ মৃত্যু খুন্দা মৰাৰ পিছতো প্ৰায় 400 মিটাৰমান চোৰাই নিছিল বেপাৰীজনক নিহত লোকজন তহিবুদ্দিন আহমেদ প্ৰেমৰ বাবে তহিবুদ্দিনক হত্যা কৰাৰ সন্দেহ প্ৰথমা পত্নীৰ লোকজনৰ প্ৰথমা পত্নী থাকে গুৱাহাটীৰ শান্তিপুৰত আৰু দ্বিতীয়গৰাকী থাকে মংগলদৈত গুৱাহাটীতে অন্য এগৰাকী মহিলাৰে তহিবুদ্দিনৰ প্ৰেমৰ সম্পৰ্ক থকাৰ অভিযোগ প্ৰথমা পত্নী শিৱসাগৰত জিলা ছাত্ৰ সন্থাই আজি চহৰখনত এ পি ডি চি এল আৰু যোগান বিভাগৰ বিৰুদ্ধে সমদল উলিয়াই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্মাৰ্ট মিটাৰ বাতিল কৰা আৰু মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিলে আছে তিনিচুকীয়া জিলাৰ ফিলৌবাৰীত বিজুলী বনত বাঘৰ সন্ত্ৰাস চলিছে বাঘে দৈনিক নিধন কৰিছে পোহনীয়া গৰু ছাগলী নিশা হলে বিজুলী বনলৈ নামি আহে বাঘৰ আতংক বন বিভাগক ব্যৱস্থা ল'বলৈ আহ্বান আতংকিত অঞ্চলবাসীয়ে কলিয়াবৰৰ গাঁৱে গাঁৱে বিচৰণ কৰিছে বন ৰজাই বিগত প্ৰায় এমাহে কলিয়াবৰ চাহ বাগিচা হাতীমৰাৰ লগতে সোণাৰী গাঁও কামাখ্যা গাঁও নাম কামাখ্যাৰ লগতে কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰি ফুৰিছে তিনিটাকৈ প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে বাঘে জুলুকা জুলুকে পানী খুৱাইছে বন বিভাগকো বিগত 25টা দিনে পিঞ্জৰা স্থাপন কৰি বাঘ বন্দী কৰাত বিফল হৈছে বন বিভাগ হাতীমুৰাত প্ৰায় বিগত 2টা সপ্তাহত 15টা পশুধন নিধন কৰিছে বাঘে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভিৰ বাঢ়িছে পৰ্যটকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্য উপভোগৰ বাবে অহা পৰ্যটকৰ বাহনৰ সন্মুখতে দেখা গ'ল প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ কহৰা বনাঞ্চলত বাঘ প্ৰত্যক্ষ কৰি উৎফুল্লিত হৈ পৰিছে পৰ্যটকৰ দল যোৰহাট পৌৰসভাৰ আজব কাণ্ড স্বৰ্গদেউ পুৰন্দৰ সিংহৰ
আৰু স্বৰ্গদেউ কামেশ্বৰ সিংহৰ মৈদামৰ কাষেৰে যোৱা ঐতিহাসিক পথতে দিছে ছাগলী বজাৰ খোলাৰ অনুমতি। ছাগলী বজাৰৰ নামত লেচিৰ জৰিয়তে পৌৰসভাই সংগ্ৰহ কৰিছে ধন। ইয়াকে লৈ অঞ্চলবাসীৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। প্ৰতিবাদেৰে মধ্য অসম স্তব্ধ কৰি দিয়াৰ হুংকাৰ। সদৌ তিৱা ছাত্ৰ সন্থাৰ জাগীৰোডা টাউন কমিটি গঠন আৰু জাগীৰোডালৈ ৰাজধানী সম্প্ৰসাৰণৰ বিৰোধিতা কৰি সংগঠনটোৱে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ অঞ্চল বেদখল মুক্ত কৰাৰো দাবী তুলিছে ছাত্ৰ সংগঠনটোৱে। নেৰানেপেৰা বৰষুণৰ বাবে উত্তৰ গুৱাহাটীত কৃত্ৰিম বান হৈছে। কৃত্ৰিম বানে বুৰাই পেলাইছে নন অঞ্চল, জৰাজীৰ্ণ হৈ পৰিছে ৰুদ্ৰেশ্বৰ ৰহঢলা হৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গৌৰীপুৰ সংযোগী পথ। অৰ্থ সংকটত অসম চৰকাৰ বিভাগে বিভাগে জমা থকা ধনসমূহ ৰাজকোষলৈ ঘূৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে। উন্নয়নমূলক কামৰ বাবে আবণ্টিত ধনসমূহ উভতাই বিচাৰিছে চৰকাৰে। ৰাজকোষত জমা দিব লাগিব মধ্যাহ্ন ভোজনৰ পুঁজি। চৰকাৰী বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ। খোদ বিধানসভাৰ অধ্যক্ষৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ। হস্তক্ষেপ বিচাৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ, অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। ইতিহাসত পুৰণি জিলা পৰ্যায়ৰ কমিটি সমান্তৰালকৈ বিভাগটোৱে নতুনকৈ জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাৰ অভিযোগ দৈমাৰীৰ। এই কাণ্ড উলংঘা কৰিছে বি টি চিৰ সাংবিধানিক অধিকাৰ। বি টি আৰত জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাটো বি টি চি গঠনৰ উদ্দেশ্যৰ পৰিপন্থী বুলি আখ্যা। ৰাজ্যত বন্ধ হ'ব জল জীৱন মিছনৰ কাম। জল জীৱন মিছনৰ প্ৰকল্প নিৰ্মাণৰ দায়িত্ব লাভ কৰা একাংশ ঠিকাদাৰৰ কামত একেবাৰে অসন্তুষ্ট চৰকাৰ। গুণগত পৰীক্ষা সম্পূৰ্ণ নোহোৱালৈকে সাময়িকভাৱে বন্ধ থাকিব জল জীৱন মিছনৰ কাম। নিৰ্মাণ কৰা প্ৰকল্পৰ গুণগত মান পৰীক্ষা কৰিব বিভাগে। ঠিকাদাৰ হেমাহিৰ বাবে লক্ষ্য পূৰণ নহ'ব চৰকাৰ। নিৰ্ধাৰিত সময়ত কাম সম্পূৰ্ণ কৰিব পৰা নাই বহু ঠিকাদাৰে। একাংশ ঠিকাদাৰে কৰিছে নিম্নমানৰ কাম। একেটা কাম সম্পূৰ্ণ কৰাৰ বাবে আৰু অধিক সময় বিচাৰিছে বহু বিভাগে। লখিমপুৰত প্ৰশাসনত পৰিণত জল জীৱন মিছনৰ প্ৰকল্প। প্ৰকল্পৰ কাম সম্পূৰ্ণ নকৰাকৈ অধিকাংশ ঠিকাদাৰে ধন মোকলাই নিছে। লখিমপুৰ সংমণ্ডলত জল জীৱন মিছনক অধীনত নিৰ্মাণৰত 1146টা প্ৰকল্প। বিপুৰীয়া উপসংমণ্ডলৰ সন্তপুৰ নেপালী গাঁৱত নিৰ্মিত প্ৰকল্পৰ পৰা আজিও পানী যোগান নাপালে ৰাইজে। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদৰ বাবে পুনৰ ভোট গণনা হ'ব। 7 অক্টোবৰত হ'ব পুনৰ ভোট গণনা। এটা ভোটৰ ব্যৱধানত নীৰৱ হাজৰিকাৰ হাতত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা। কুলদীপৰ সমৰ্থকৰ দাবীত পুনৰ হ'ব ভোট গণনা। মেঘালয়ৰ গাৰো পাহাৰৰ পৰা নামি পানীৰ ঢলে আকৌ বুৰাই পেলালে মানকাছৰ বিভিন্ন ঠাই। নেৰানেপেৰা বৰষুণৰ বাবে নামি আহিছে পানীৰ ঢল। জলমগ্ন মানকাছৰ কেইবাখনো ৰাজহ গাঁও বানে তছতছ কৰিছে বহু পৰিয়ালৰ ঘৰ দুৱাৰ। নুমলীগড়ৰ ঢলাঘাট আৰু ঢলা কছাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে ভাঙি লগ্নভণ্ড কৰিছে 10 আৰু অধিক ঘৰ। খাইত অভিলম্ব কৰিছে বহু পৰিয়ালৰ ভঁৰালৰ ধান। বন্যহস্তীৰ জাকে খাইত অভিলম্ব কৰিছে বিঘাই বিঘাই ভূমিৰ ধাননি। অসহায় হৈ পৰিছে কৃষিজীৱী ৰাইজ। হোজাই 3 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে। উদয়পুৰ অঞ্চলত ৰাইজে ড্ৰাগছ সৰবৰাহকাৰী কৰাটা কৰি গতাই দিলে আৰক্ষী। ধৃত ড্ৰাগছ সৰবৰাহকাৰী লামডিঙৰ শিৱক দে, ৰোহিত নাগ আৰু মোৰাজাৰ মজিবুৰ ৰহমান 5টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ জব্দ কৰিছে। জামুগুৰিহাটত চিলনিচোৰে ঠকি আনিলে মহিলাৰ ডিঙিৰ সোণৰ চেইন। জামুগুৰিহাটৰ শলগুৰিত ভেট খোৱা চুক গাঁৱত চিলনিচোৰ সন্ত্ৰাস। বাইকত হেলমেট পিন্ধি আহিছিল এটা দুৰ্বৃত্ত। জামুগুৰি আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগীয়ে। শিৱসাগৰৰ গেলেকীৰ বনভূমিত কামাণ্ড বেটেলিয়নৰ কেম্প নিৰ্মাণ কৰি কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তন বিভাগৰ ৰোষত পৰিছে ৰাজ্য চৰকাৰ। বন সংৰক্ষণ সংবৰ্ধন আইন উলংঘনৰ বাবে ৰাজ্য চৰকাৰলৈ দিয়া হৈছে জাননী। উপ প্ৰধান বন সংৰক্ষকক তাৎক্ষণিকভাৱে দোষী বিষয়ৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছে কেন্দ্ৰই। বনভূমিত কেন্দ্ৰীয় চৰকাৰৰ অনুমতি অবিহনে নিৰ্মাণ কৰিছিল কামাণ্ড বেটেলিয়নৰ কেম্প। 28 হেক্টৰ ভূমিত কামাণ্ড বেটেলিয়ন কেম্পৰ নিৰ্মাণ কাৰ্য চলিছে। ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা। মহকুমা বিলুপ্ত ঘটাই আৰম্ভ হ'ল সম জিলা আৰু প্ৰথম পৰ্যায়ত শুকুৰবাৰে ৰাজ্যত মুকলি হ'ল 21খন সম জিলা। শনিবাৰে মুকলি আৰু 18খন সম জিলা। কামৰূপ মহানগৰ গঠন কৰা হৈছে 4খন সম জিলা। জালুকবাৰীৰ সম জিলাৰ শুভাৰম্ভ দি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী মুকলি কৰিলে জালুকবাৰী সম জিলা আয়ুক্তৰ কাৰ্যালয়। অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে উপস্থিত থাকে প্ৰশাসনীয় বিষয়াসকল। ৰহা সম জিলা কাৰ্যালয় উদ্বোধন কৰিছে মন্ত্ৰী অজন্তা নেওগে। মুকলি কৰিলে সম জিলা। অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে প্ৰশাসনীয় বিষয়ববীয়াৰ অংশগ্ৰহণ। ৰহা সম জিলাৰ স্বীকৃতিৰ পিছতে প্ৰতিক্ৰিয়া দিছে দল সংগঠনে। ডিমৰীয়া সম জিলাৰ শুভাৰম্ভণি দিছপুৰৰ বিধায়ক অতুল বৰাৰ উপস্থিতি। ডিমৰীয়াৰ সম জিলা কাৰ্যালয় উদ্বোধন কৰিলে মন্ত্ৰী অতুল বৰাই। সম জিলাৰ শুভাৰম্ভণিক লৈ ডিমৰীয়াত গৈছে এতিয়া আনন্দৰ বন্যা। দিছপুৰ সম জিলাৰ কাম কাজৰ আৰম্ভণি কৰা হৈছে। দিছপুৰ সম জিলাত থাকিব দুজন ৰাজচক্ৰ বিষয়াৰ লগতে এজন অতিৰিক্ত জিলা আয়ুক্ত। সম জিলাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বিধায়ক অতুল বৰা। শনিবাৰে ঢেকিয়াজুলিৰ সম জিলাৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয়। পূৰ্বৰ বৰচলা উন্নয়ন খণ্ড কাৰ্যালয়ক নতুনকৈ ঢেকিয়াজুলিৰ সম জিলাৰ মুখ্য কাৰ্যালয় হিচাপে উদ্বোধন কৰিলে মন্ত্ৰী অশোক সিংহালে। ঢেকিয়াজুলিৰ শ্বহীদ স্মাৰক উদ্যানৰ সভাকক্ষত অনুষ্ঠিত হয় উদ্বোধনী সভা।
কাছাৰ জিলাৰ লক্ষীপুৰ সমজিলাৰ শুভাৰম্ভণি মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই উদ্বোধন কৰিলে সমজিলাৰ কাৰ্যালয় শুকুৰবাৰে মন্ত্ৰীজনে আৰম্ভণি কৰিছিল করিমগঞ্জৰ ৰামকৃষ্ণ নগৰ আৰু পাঠাকান্দি সমজিলাৰ কাৰ্যালয় ডুমডুমা মহিলা শুভ উদ্বোধন মন্ত্ৰী সঞ্জয় কিষাণৰ ডুমডুমা ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা শুভ উদ্বোধনৰ সভাত লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা স্থানীয় বিধায়ক ৰূপেশ গোৱালাকে ধৰি কেইবা শতাধিক লোকে অংশগ্ৰহণ কৰে নাম সলনি হল বিৰোধী কমঞ্চৰ নতুন নাম অসম সন্মিলিত মৰ্চা বিৰোধী কমঞ্চৰ নতুন নাম ঘোষণা লুৰিণজ্যোতি গগৈৰ পঞ্চায়ত নিৰ্বাচন বিধানসভা নিৰ্বাচন খেলিব অসম মিত্ৰজোঁটে উপ নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম মিত্ৰজোঁটে বিৰোধী কমঞ্চৰ নাম সলনিক লৈ কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ জ্যোতিকীৰ পৰামৰ্শ মতে নাম সলোৱা বুলি কৰিলে কটাক্ষ মন্ত্ৰীজনে নাম নোলোৱাকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো কৰিলে তীব্ৰ কটাক্ষ মন্ত্ৰীজনে ছাব্বিছৰ দ্বিতীয়বাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিৰোধী কটাক্ষ কৰিবলৈ গৈ এই মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই ছাব্বিছত বিজেপি দলে অসমত চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে মন্ত্ৰীজনে গৌৰৱ গগৈ নে ভূপেন বৰা কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হ'ব কোন ছাব্বিছত কংগ্ৰেছৰ চৰকাৰ হলে গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হ'ব বুলি ঘোষণা কৰিছিল ঘন বুঢ়া গোহাঁয়ে গৰ্জন মুছাহাৰীৰ মতে মুখ্যমন্ত্ৰী হ'ব ভূপেন বৰা দুয়োজনকে অতুত সিঙে আখ্যা দিলে ভূপেন বৰাই 2025ৰ বিটিআৰত চৰকাৰ গঠনৰ দাবী বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ নিৰ্বাচন বিপিএফে কমেও 25খন আসন লাভ কৰিব বুলি ভৱিষ্যৎবাণী কৰিছে হাগ্ৰামা ইউপিপিএলে এম পি জয়ী হলে আনন্দিত হোৱাৰ কোনো কাৰণ নাই বুলি কটাক্ষ কৰিছে হাগ্ৰামাই চামগুৰি দখলক লৈ আশাবাদী দীপ্লু ৰঞ্জন শৰ্মা চামগুৰি সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয় নিশ্চিত বুলি দাবী কৰিলে অসম প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদকজনে ৰকিবুলৰ কাৰ্যকালত চামগুৰিত উন্নয়নৰ বিপৰীতে ভয় ভাবুকিৰ ৰাজনীতি চলিল বুলি দাবী কৰিছে দীপ্লু ৰঞ্জন শৰ্মা শোণিতপুৰত অসম গণ পৰিষদৰ ডিমৰীয়া বিধানসভা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত কৰ্মশালা অসম গণ পৰিষদৰ ডিমৰীয়া সমষ্টিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ কৰ্মশালাখন শুভ উদ্বোধন কৰিলে মন্ত্ৰী অতুল বৰাই কৰ্মশালাত কেইবা শতাধিক দলীয় কৰ্মী অংশগ্ৰহণ কৰে উত্তৰ প্ৰদেশৰ আমেথিত শিক্ষক পৰিয়ালৰ হত্যাকাণ্ডক অভিযুক্ত আৰক্ষীৰ এনকাউণ্টাৰ পুহভৰিত গুলীবিদ্ধ হৈছে চন্দন কুমাৰ নামৰ অভিযুক্তজনৰ হত্যাকাণ্ডত ব্যৱহৃত পিষ্টলটো উদ্ধাৰ কৰিবলৈ লৈ যোৱাৰ সময়তে সংঘটিত হয় এই এনকাউণ্টাৰ ছত্তীশগড়ৰ দান্তেৱাড়া অঞ্চলত অব্যাহত মাওবাদী বিৰোধী অভিযান শুকুৰবাৰে নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত নিহত হৈছে কেইবাটাও মাওবাদী এতিয়ালৈ দান্তেৱাড়া অঞ্চলত উদ্ধাৰ কৰা হৈছে 31টা মাওবাদী উগ্ৰপন্থীৰ মৃতদেহ প্ৰায় 30 ঘণ্টাৰ পিছতো পুনে আৰক্ষীৰ হাতত পৰা নাই দলবদ্ধ ধৰ্ষণকাণ্ডৰ মূল ক্লু ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ দূৰত্বলৈ নাই কোনো চিচিটিভি ব্যৱস্থা বহু দূৰত্বত থকা এটা চিচিটিভিৰ পৰা আৰক্ষীয়ে 3জনক সন্দেহজনক লোকৰ ভিডিঅ' সংগ্ৰহ কৰিছে জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ এক্সিট পল প্ৰকাশ হ'ল হাৰিয়ানাৰ 90খন আসনৰ বাবে এক্সিট পলত প্ৰকাশ কৰিছে কেইবাটাও সংস্থাই মেট্ৰিজৰ সমীক্ষা কংগ্ৰেছক 55ৰ পৰা 62খন আসন দিয়া হৈছে বিজেপিক দিছে 18ৰ পৰা 28খন আসন পল অফ পলছৰ সমীক্ষা কংগ্ৰেছক 58খন আসন দিয়াৰ বিপৰীতে বিজেপিক দিছে 24খন আসন ধ্ৰুৱ নামৰ সংগঠনটোৰ সমীক্ষাত কংগ্ৰেছৰ খাতাত 57খন আসন দিয়াৰ বিপৰীতে বিজেপিয়ে 27খন আসন পোৱাৰ দাবী কৰিছে ধ্ৰুৱ নামৰ এই সংস্থাটোৱে ইছৰাইলক উচতনি দি বিতৰ্কত এতিয়া ডনাল্ড ট্ৰাম্প ইৰাণৰ পাৰমাণৱিক প্ৰকল্প ধ্বংস কৰিবলৈ ইছৰাইলক পৰামৰ্শ দিলে প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকী ইছলামিক দেশসমূহৰ মিছাইল আক্ৰমণৰ পিছতে ডনাল্ড ট্ৰাম্পে কৰা এই মন্তব্যই সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়া উত্তৰ প্ৰদেশত 22 বছৰ পিছত ঘৰলৈ উভতি আহিল যুৱকেইজন 2002 চনতে 26 জুনত প্রায় 9 বছৰ বয়সতে খং কৰি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন আগ্ৰাৰ জি আৰ পিৰ দলে পৰিয়ালটোক উদ্ধাৰ কৰি গতাই দিলে যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ বুলন্দশহৰ জিলাৰ ধনোৰা ত্ৰিপুৰাৰ আগৰতলা দুৰ্গোৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰ্যায়ত ব্যস্ত এতিয়া মৃৎশিল্পীসকল প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হৈছে আকৰ্ষণীয় পূজামণ্ডপ পশ্চিম ত্ৰিপুৰাত 10 অক্টোবৰৰ পৰা দুৰ্গোৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী চুবুৰীয়া মেঘালয়তো চলিছে দুৰ্গোৎসৱৰ ব্যাপক আয়োজন প্ৰতিমা নিৰ্মাণৰ বাবে দিনে ৰাতি ব্যস্ত হৈ পৰিছে এদিন ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকল পূজামণ্ডপ নিৰ্মাণৰ বাবে ব্যস্ত হৈ আছে কলকাতাৰ শিল্পীসকল দেওবাৰে গোৱালিয়ৰৰ ভাৰত আৰু বাংলাদেশৰ মাজত টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন খেল আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন খেলৰ বাবে সাজু অসমৰ ৰিয়ান পৰাগ আৰু পুত্ৰৰ খেলৰ প্ৰাক্ষণত ৰাজ্যবাসীৰ আশীৰ্বাদ বিচাৰিছে পিতৃ পৰাগ দাসে ভাৰত বাংলাদেশৰ মাজত হ'ব 3খন খেল মহিলা ক্ৰিকেট টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণত পৰাস্ত হৈছে টীম ইণ্ডিয়া প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰিছিল 160 ৰাণ প্ৰত্যুত্তৰত 161 ৰাণৰ লক্ষ্য লৈ খেলপথাৰ নমা ভাৰতীয় মহিলা ক্ৰিকেট দলটোৱে মাত্ৰ 102 ৰাণতে অল আউট হয় বোকাহাটত আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতা বোকাহাটৰ খেলপথাৰত চলিল আফ্ৰিকা আৰু নাইজেৰিয়াৰ বিদেশী খেলুৱৈৰ দুভৰিৰ যাদু বোকাহাটৰ আছাম ৰয়েলছৰ উদ্যোগত অনুষ্ঠিত হয় এই ফুটবল প্ৰতিযোগিতাখন
স্বাধীনতা সংগ্রামী সবিলা লোকাধিকার বাসগৃহ সংরক্ষণ সন্দর্ভত শাসক বিরোধীর রাজনীতিক লো বিপাঙত পড়েছে বিহালী রাইসে শীঘ্রে গাং মৌথান অঞ্চল রাইসে অনুষ্ঠিত করব রাজহুয়া সভা। কোসাগাঁও রায়মনা রাষ্ট্রীয় উদ্যানত হস্তনির্মিত অস্ত্র উদ্ধার করা হয়েছে। কচুগাঁও বন বিভাগের অভিযানত উদ্ধার করা হয়েছে ছটা মারণাস্ত্র। অস্ত্রখি চোরাং শিকারী আছে বলে সন্দেহ করেছে বন বিভাগে। জম্মু কাশ্মীরের নব্বৈখন আসনের এক্সিট পোলর তথ্য প্রকাশ। মেট্রিজর এক্সিট পোলত বিজেপির পক্ষত পঁচিশখন আসনের বিপরীতে কংগ্রেসক এগারোখন বারোখন আসন দিয়া হয়েছে। মেট্রিজর ফলের ন্যাশনেল কনফারেন্সক পনেরোখন আসন, পিডিবিক আঠাইশখন আসন দিয়ার বিপরীতে নির্দলীয় সাতখন আসন পোয়ার ভবিষ্যৎবাণী করেছে। জম্মু কাশ্মীরের পিপলস প্লাসর এক্সিট পোলত কংগ্রেস আর ন্যাশনেল কনফারেন্সক ছয়চল্লিশের পঞ্চাশখন আসন দিয়া হয়েছে। বিজেপি তেইশের সাতাইশখন, পিডিপি সাতের এগারোখন আসনের বিপরীতে নির্দলীয় চারির ছখন আসন পোয়ার ভবিষ্যৎবাণী করা হয়েছে। মুখ্যমন্ত্রীর নির্দেশ জে এম সি এইচত বাতিল। মাচুল বৃদ্ধির সিদ্ধান্ত পরবর্তী নির্দেশনা নিদিয়ালৈকে পূর্বর মাচুলি ভাল রাখবলৈ নির্দেশনা মুখ্যমন্ত্রীর। সরকারের পর্যালোচনার পিছতে কার্যকরী হব নতুন মাচুল বৃদ্ধির সিদ্ধান্ত। জে এম সি এইচত মাচুল বৃদ্ধির সিদ্ধান্তক লৈ প্রতিক্রিয়া হয়েছিল। মঙ্গলদৈর বনপুখুরী উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত হল বিধানসভার শিক্ষা বিভাগের স্থায়ী সমিতির দল। ছাত্র ভবেশ ডেকার মৃত্যুর তদন্ত করবলে উপস্থিত হয়েছে দলটো। দলটোত আছে বিধায়ক পরমানন্দ রাজপক্ষী, জীরণ বসুমতারী, বিধায়ক আব্দুল রশিদ মন্ডল আর গণেশ লিম্বু। মঙ্গলদৈর বিধানসভা শিক্ষা বিভাগের স্থায়ী সমিতির দল বনপুখুরী উচ্চতর মাধ্যমিক বিদ্যালয়খনত উপস্থিত হয়ে বিভিন্ন দিকের বুজ ললে। হোজাইর নামনিমুয়া অবধ আসাম এক্সপ্রেসত জব্দ করা হল বার্মিজ সুপারি। রেল আরক্ষীর অভিযানত দুই কুইন্টল সুপারি জব্দ করেছে। ডিমাপুরের বহিরাজ্যলে সরবরাহের চেষ্টা চলাওতেই কেবাগৰাকী মহিলা সরবরাহের চেষ্টা করেছিল সুপারিখিনি। ভারত বাংলাদেশ সীমান্তর এজন অবৈধ বাংলাদেশীক আটকক লৈ পুনৰ প্রতিক্রিয়া। আটকাধীন বাংলাদেশীজন হয়েছে ইস্তাক আহমেদ। বর্তমানের সময়লৈকে রাজ্যে এশজনেরও অধিক অবৈধ বাংলাদেশী গ্রেপ্তার করা হয়েছে। এই সন্দর্ভত সামাজিক মাধ্যমত পোস্ট করেছে মুখ্যমন্ত্রী। মাজুলীর বিদ্যালয় ছাত্রের মাজত মারপিটের ঘটনা। সহপাঠীর আক্রমণত ভরি ভাঙিছে। নবম শ্রেণীত পড়ি থাকা ছাত্র এজনের মাজুলীর বেঙেনাআটি রমাকান্ত দেব গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হয়েছে কাণ্ড। যোরহাট মেডিকেল কলেজলৈ ভর্তি করা হয় ছাত্রজনক। সাত অক্টোবরের বারো অক্টোবরলৈকে রাজ্য পুনের বরষুণের আগজাননী। আজারার আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে সদরি করেছে এই তথ্য। রাজ্যের গুয়াহাটী মহানগরীতে মজলিয়ার পাতলিয়া বরষুণের সতর্কতা জারি করেছে বতর বিজ্ঞান কেন্দ্র। মেঘালয়ের গারোপাহাড়ত বান ভূমিস্খলনত দহজনের মৃত্যু ঘটিছে, আহত হয়েছে আন কেইবাজনো লোক। নেৰানেপেৰা বরষুণের বাবে বানে ভয়ঙ্কর রূপ ধারণ করেছে গারোপাহাড়ত। প্রবল পুতে উটুৱাই নিছে এখন কাঠের দলং। বানের বাবে ঘরদুয়ার আর দুর্বিস্তর ক্ষয়ক্ষতি হয়েছে। মহানগরীর রাজগড়ত চাঞ্চল্যকর ঘটনা। সমীপ আই কেয়ারর বিল্ডিংয়ের পর রহস্যজনকভাবে তলত পড়ে পড়ল যুবক এজন। ঘটনায় গুরুতরভাবে আহত যুবকজন রূপজ্যোতি কুমার বলে চিনাক্ত। সংকটজনক অবস্থা জি এম সি এইচত ভর্তি। রানীত গুলিবিদ্ধ হয়ে সি আর পি এফর জওয়ানের মৃত্যু। কেন্দ্রীয় সংরক্ষিত আরক্ষী বাহিনীর এশ পঁয়সত্তর নম্বর বেটালিয়নের রানীস্থিত মুখ্য কার্যালয় ঘটি লঘটন। জওয়ানজনে নিজের বন্দুকের গুলিয়ে আত্মহননের বাদ বাছি লওয়া সন্দেহ করা হয়েছে। মৃত জওয়ানজন যাদব অতুল করি। ডিব্রুগড় বাণীপুর নৃশংস হত্যাকাণ্ড। কুলাঙ্গার পুত্র হত্যা করলেন নিজ মাতৃ। মৃত মহিলাগী পূর্ণিমা গগৈ বাণীপুরের এগারো নম্বর বাইলেনত সংঘটিত হয়েছে নৃশংস কাণ্ড। আরক্ষী গ্রেপ্তার করেছে ঘাতক পুত্র। মৌলবাদী সংগঠনের বিরুদ্ধে এন আইর অভিযান। কেইবাটাও স্থানত জৈশ এ মহম্মদের বিরুদ্ধে অভিযান চলিল। সূত্রের তথ্য মতে বরাক আর নামনি অভিযান। পাঁচখ রাজ্যের বাস ডেপোর স্থানত অভিযান চলিল। এন আই এর দিল্লি, মহারাষ্ট্র, উত্তরপ্রদেশ আর জম্মু কাশ্মীর চলিল অভিযান। গোয়ালপাড়া জেলার কৃষ্ণপুরা অঞ্চলত এন আইর অভিযান। অভিযানত নজনক লোক আটক করেছে। নিষিদ্ধ ইসলামিক সংগঠন জৈশ এ মহম্মদের জড়িত থাকার সন্দেহতে আটক করা হয়েছে লোককেইজনক। আটকাধীন লোককেইজনক মারাথন জেরা করেছে সংগঠনটোয়ে। মৌলবাদী সংগঠন জৈশ এ মহম্মদের বিরুদ্ধে গোয়ালপাড়ার হোজাইতো চলিল এন আইর অভিযান। হোজাইরপা একজনক আটক করেছে তদন্তকারী সংস্থাটোয়ে। অভিযানত এন আই এ সহযোগ করলে এস টি এফ আর স্থানীয় আরক্ষী। মৌলবাদী সংগঠনটির সঙ্গে ধৃত লোকজনের যোগাযোগের তথ্য পাইছে এন আই এ। ইয়ার সঙ্গে বিদায় লম, নমস্কার।